Hi friends, welcome to our channel. Friends, আজি আমি আপোনালোকলৈ বহুত ধুনিয়া ভিডিও এটা লৈ আনিছো। আজি পৰা আপোনালোকে জেনে দৰে বিচাৰে, ঠিক তেনে দৰে চিকেন পোলাও বনাব পাৰিব। First, আপোনালোকে 500 গ্ৰাম চিকেন এনেকৈ কাটি লব আৰু 400 গ্ৰাম জহা চাউল পানীত তিয়াই লব। তাৰ পিছত হালধি আৰু 1 চামুচ নিমখ দিব আৰু 1 চামুচ লেমন জুস দিব। গোটেইখিনি মিক্স কৰি 30 মিনিট থৈ দিব। মিক্সি এটা জলকীয়া আদা আৰু নহৰু লব। তাৰ পিছত ধনিয়া পাত কেইটামান দি গোটেইখিনি গুড়ি কৰিব। সৰু এটা 3 চামুচ তেল গৰম কৰিব। জিৰা আৰু তেজপাতো দি দিব। পিঁয়াজৰ সৰু সৰু টুকুৰা কৰি ভাজিব। পিঁয়াজখন ব্ৰাউন কালাৰ হৈ যাবলৈ দিব। তাৰ পিছত বিলাহী সৰু সৰু পিচ কৰি 3-4 মিনিট মিডিয়াম হিটত ভাজিব। তাৰ পিছত মাংসখন চৰুটোত লৈ ল'ব আৰু 3-4 মিনিট গৰম হিটত ভাজিব। মিক্সিত গুড়ি কৰা গ্ৰীণ পেষ্টখিনি দি দিব। কৰিয়েণ্ডাৰ পাউডাৰ 1 চামুচ দিব আৰু গৰম মছলা 1.5 চামুচ দিব। তাৰ পিছত 4-5 মিনিট মিডিয়াম হিটত ফ্ৰাই কৰিব। তেনেকৈ ফ্ৰাই কৰি হোৱাৰ পিছত পানী অলপ ছটিয়াই দিব। ফ্ৰেণ্ডছ, চিকেনখিনি ব্ৰাউন হৈ নোযোৱালৈ ফ্ৰাই কৰিয়ে থাকিব। তাৰ পিছত টেষ্টটো ভাল উঠিবলৈ মিণ্ট লিপছ 15-20 দিব আৰু 3 মিনিট ল' হিটত ফ্ৰাই কৰিব। এইবোৰ কৰি হোৱাৰ পিছত আমি তিয়াই থোৱা চাউলখিনি দি দিব। ফ্ৰেণ্ডছ, ভিডিঅ'টো শেষলৈ চাই থাকক। আমাৰ চিকেন পোলাও ৰেডি হ'বলৈ গৈ আছে। তাৰ পিছত আকৌ 2 মিনিট ল' হিটত ফ্ৰাই কৰক। তাত 700 মিলিলিটাৰ পানী দিব আৰু 1.5 চামুচ নিমখ দিব। অলপ সময় বইল হ'বলৈ দিব। তাৰপিছত ঢাকনি এখন দি 10 মিনিট ল' হিটত থ'ব। মাজতে লাহেকৈ এবাৰ লৰাই দিব। তাৰপিছত ঢাকন দি আকৌ 10 মিনিট থ'ব। ফ্ৰেণ্ডছ, তাৰপিছত আমাৰ চিকেন পোলাও ৰেডি হৈ যাব আৰু ভাজি থোৱা পিঁয়াজখিনি দি দিব। এতিয়া আমাৰ চিকেন পোলাও ৰেডি হৈ গ'ল। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' ফ্ৰেণ্ডছ। যদি ভিডিঅ'টো ভাল লাগিল প্লিজ লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।